नमस्कार বন্ধুসকল, এট আৱাৰ চেনেললৈ আপোনালোকক স্বাগতম। আমি সকলোৱে গম পাওঁ যে এইবাৰ এইচএছ ফার্স্ট ইয়াৰ এডমিশ্যন লবৰ বাবে আমি দৰ্পণ পৰ্টেলৰ থ্ৰুদি এপ্লাই কৰিব লাগিব আৰু তাতে আমি কলেজ বা স্কুল ছিলেকশ্যন কৰিব লাগিব। মেক্সিমাম 5খন কলেজ বা স্কুল ছিলেকশ্যন কৰিব পাৰে আপুনি যি কেখন কলেজত এডমিশ্যন লব বিচাৰে। জিয়নক আমাৰ কিছুমান ষ্টুডেণ্টছ বা সকলোৰে আশা থাকে যে আমি কটন ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব বিচাৰোঁ ইন এইচএছ ফাৰ্ষ্ট ইয়াৰ। গতিকে যিবিলাক ষ্টুডেণ্টছ বা কেণ্ডিডেট কটন ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব বিচাৰে আৰু দৰ্পণ পৰ্টেলত এপ্লাই কৰিবৰ বাবে কটন ইউনিভাৰ্চিটি অপশ্যন দিছে এডমিশ্যন পাবৰ বাবে, তেখেতসকলৰ বাবে এখন নটিছ ইছ্যু কৰিছে বাই কটন ইউনিভাৰ্চিটি। সেই নটিছখন মই ডিটেইলছত এই ভিডিঅ'টো ডিছকাশ্যন কৰিম। গতিকে যদি আপুনি কটন ইউনিভাৰ্চিটিত এইচএছ ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'বৰ বাবে ইণ্টাৰেষ্টেড হয় তেনেহ'লে আপুনি ভিডিঅ'টো ফ'ল' কৰিব পাৰে। আৰু যদি আপুনি এতিয়ালৈকে চোৱা নাই যে দৰ্পণ পৰ্টেলত কেনেকৈ আপুনি এপ্লাই কৰিব এইচএছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ বাবে, তাৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাইছোঁ, লিংক মই ডেছক্ৰিপশ্যনত দি দিম, তাতে আপোনালোকে পাই যাব। গতিকে আহক, কটন ইউনিভাৰ্চিটি এইচএছ ফাৰ্ষ্ট ইয়াৰৰ বাবে কি কি গাইডলাইনছ ইছ্যু কৰিছে ৰিগাৰ্ডিং দ্য এইচএছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন। আৰু বিশেষকৈ ইয়াতে আপোনালোকক মই জনাওঁ যে যদিও আপুনি দৰ্পণ পৰ্টেলত এপ্লাই কৰিছে আৰু এপ্লাই কৰিবই লাগিব এডমিশ্যনৰ বাবে, দেট ইজ মেণ্ডেটৰী, দেন অলছো আপুনি কি কৰিব লাগিব, কটন ইউনিভাৰ্চিটিৰ ৱেব পৰ্টেলতো আপুনি এপ্লাই কৰিব লাগিব এইচএছ ফাৰ্ষ্ট ইয়াৰৰ বাবে। গতিকে আহক, নটিছখন আমি ডিটেইলছত ডিছকাশ্যন কৰোঁ। গতিকে আপুনি নটিছখন চাবৰ বাবে ডাইৰেক্টলি আপুনি লগিন কৰিব পাৰে admissions.cottonuniversity.ac.in। লগিন কৰাৰ পিছত আপুনি চাব পাৰিব হোম পেজখন এপিয়াৰ হৈ যাব। দেন আপুনি ইয়াতে চাব পাৰিছে এডমিশ্যন নটিচেছ, নিশ্চয় চাব পাৰিছে। আৰু ইয়াতে চাওক, ইম্পৰ্টেণ্ট নটিছ টু কেণ্ডিডেটছ এপ্লাইং ফৰ এইচএছ ফাৰ্ষ্ট ইয়াৰ এইচএছ এডমিশ্যন 2022। 2022 চনত যিবিলাক এইচএছ ফাৰ্ষ্ট ইয়াৰত এডমিশ্যনৰ বাবে এপ্লাই কৰিব তেখেতসকলৰ বাবে বহুত ইম্পৰ্টেণ্ট নটিছ হয়। গতিকে নটিছখনত কি কৈছে আহক আমি ওৱান বাই ওৱান ডিছকাশ্যন কৰোঁ। নটিছখন মই অপেন কৰিম ইয়াতে। গতিকে চাওক, আমাৰ নটিছখন এপিয়াৰ হৈ গ'ল, নিশ্চয় চাব পাৰিছে কটন ইউনিভাৰ্চিটি ইছ্যু কৰিছে। চ' ইম্পৰ্টেণ্ট নোটছ টু কেণ্ডিডেটছ এপ্লাইং ফৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনছ আণ্ডাৰ কটন ইউনিভাৰ্চিটি। প্ৰথমতে চাওক, কটন ইউনিভাৰ্চিটি উইল চুন অপেন এ হায়াৰ ছেকেণ্ডেৰী এডমিশ্যন পৰ্টেল ইন দ্য ইউনিভাৰ্চিটি ৱেবছাইট www.cottonuniversity.ac.in। ইয়াতে কি কৈছে, কটন ইউনিভাৰ্চিটিয়ে এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ এডমিশ্যনৰ বাবে নিজাকৈ কি কৰিব, এডমিশ্যন পৰ্টেল এক্টিভ কৰিব। লিংকটো আপোনালোকে তাতে পাই যাব, অপেন কৰিব। এতিয়ালৈকে অপেন হোৱা নাই, বাট ভেৰি চুন হৈ যাব। ছেকেণ্ডলি চাওক ইয়াতে কি কৈছে, মষ্ট ইম্পৰ্টেণ্ট, কেণ্ডিডেটছ হু ছেলেক্ট কটন ইউনিভাৰ্চিটি এজ এন অপশ্যন ফৰ এডমিশ্যন হোৱাইল এপ্লাইং থ্ৰু দৰ্পণ মাষ্ট এপ্লাই অনলাইন এগেইন থ্ৰু দ্য কটন ইউনিভাৰ্চিটি এডমিশ্যন পৰ্টেল। এইটো মষ্ট ইম্পৰ্টেণ্ট, এইটোৰ কাৰণে মই ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ যে ইয়াতে কি কৈছে, যদি আপুনি কটন ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব বিচাৰিছে বা দৰ্পণ পৰ্টেলত যেতিয়া আপুনি এপ্লাই কৰিছে আৰু কটন ইউনিভাৰ্চিটি আপুনি অপশ্যন দিছিলে, অ'কে, এজ এ ছেলেক্টেড কলেজ, অ'কে, তেনেহ'লে আপুনি কি কৰিব লাগিব, আকৌ আপুনি কি কৰিব লাগিব, কটন ইউনিভাৰ্চিটিৰ যিটো এডমিশ্যন পৰ্টেল আছে এইচ এছ ফাৰ্ষ্ট ইয়াৰ, তাতেও আকৌ আপুনি কি কৰিব লাগিব, এপ্লাই কৰিব লাগিব। কেনেকৈ এপ্লাই কৰিব, এতিয়াও লিংকটো এক্টিভ হোৱা নাই, লিংক এক্টিভ হ'লে নিশ্চয় মই তাৰ ওপৰত ভিডিঅ' বনাম। আপোনালোকে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপ টু ডেট ভিডিঅ'খিনি আপোনালোকে পাই যায়। আৰু ইয়াতে বিশেষকৈ মই আপোনালোকক জনাওঁ, আপুনি অসমৰ AHSEC আণ্ডাৰত যিমান কলেজ আছে বা স্কুল আছে, আপুনি য'তেই এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ব নিবিচাৰে কিয়, আপুনি দৰ্পণ পৰ্টেলৰ থ্ৰুদি এপ্লাই কৰিবই লাগিব। নেক্সট থাৰ্ড নম্বৰ পইণ্টটো আপোনালোকে চাব, ARN নাম্বাৰ ৰিচিভড ফ্ৰম দৰ্পণ মাষ্ট বি এণ্টাৰ্ড বাই দ্য এপ্লিকেণ্ট ইন হিজ অৰ হাৰ কটন ইউনিভাৰ্চিটি অনলাইন এপ্লিকেশ্যন ফৰ্ম। আপুনি যেতিয়া দৰ্পণ পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব, এপ্লাই কৰিব এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ বাবে, তাৰপিছত আপোনাৰ যেতিয়া ৰেজিষ্ট্ৰেশ্যন বা এপ্লিকেশ্যন প্ৰচেছটো কমপ্লিট হৈ যাব, ফাইনেল ছাবমিট কৰিব, দেন আপুনি ARN নাম্বাৰ পাব। আৰু ইয়াতে কি কৈছে, সেই ARN নাম্বাৰটো আপোনাৰ লাগিব আপুনি আকৌ যেতিয়া কটন ইউনিভাৰ্চিটিৰ পৰ্টেলৰ আণ্ডাৰত এইচ এছ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যনৰ বাবে এপ্লাই কৰিব, আপোনাক সেই ARN নাম্বাৰ কি কৰিব লাগিব, লাগিব তাতে ইনপুট কৰিব লাগিব। নেক্সট ইম্পৰ্টেণ্ট হ'ব, দ্য কম্বাইণ্ড মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ্ড অন দ্য বেচিছ অফ এপ্লিকেশ্যন ৰিচিভড থ্ৰু দ্য কটন ইউনিভাৰ্চিটি ৱেব পৰ্টেল। আৰু ইয়াতে কি কৰিব, কম্বাইণ্ড মেৰিট লিষ্ট পাব্লিছ কৰিব, ইছ্যু কৰিব বাই কটন ইউনিভাৰ্চিটি অন দ্য বেচিছ অফ
the application received from the Cotton University website. Gotike apuni jodi Cotton University t admission labo bisarise apuni na pahoribo Cotton University r web portal through the application form fill up koribo. Next point apnaloke sabo, admission of selected candidates will be given after necessary payment of fees through Cotton University portal. Obviously hoy je apuni jodi admission fee payment nokore tenhole apnar admission incomplete hoy thakibo, admission no hobo. Next sabo, admission of selected candidates, okay, last point is about yate, all candidates should go through the general information and instruction for admission which will be uploaded to the university website at the time of opening of the admission portal of the university. Gotike ki ki instruction ase hei bikhoy ami sam, intake capacity kiman ase hei bikhoy ami ei notice konot sam. Gotike sab courses offered, ki ki course offer kori ase ss first year ot hei bikhoy ami sam, 2 year higher secondary course in science and arts, science aro arts stream or karne 2 bosor or karne ss course offer kori ase, and admission is given purely on merit and is subject to of Assam higher secondary educational council regulation. Yat ki koise apnalokok admission purely merit basis ot diabo, apuni jodi highest percentage pa apuni admission pabo. Aro jitu amar ASSEC jitu guidelines ase hei mote ki korbo, hei guidelines mote admission diya hobo ss first year. Ete intake capacity ba seat capacity sok kiman ase for ss first year, in science 320 seats ase sarita sections hobo, aru arts apunar ki hobo 120 seats capacity ase, aru section keta hobo etai section hobo. Most important monot rakhibo apnaloke. Ete subject combination apuni kene koi subject selection koribo for arts and science. So prathomote ss science day shift tot apnaloke sabo kene koi selection koribo lagbo subject apnaloke prathomote english and evs environmental science apnalokor mandatory subject hoy compulsory hoy apuni selection koribo lagbo, aru evs okol apnar first year te thakibo second year ot na thake, aru english ss first year second year dota te thakibo. Next second apuni sabo, secondly is about the ML subject. ML subject ki ki ase Cotton University under ot sabo pare, Assamese, Bengali, Boro and Hindi. Ei 1 2 3 sari kon subject ase ML. Gotike ei ML er jikono ekhon ML apuni selection koribo pare, Assamese labo pare, Bengali labo pare, Boro labo pare ba Hindi labo pare. Aru jodi apuni ki korise, a student has to take one ML or alternative English. Aru jodi apuni ML lobo nibisare, apuni alternative English selection koribo pare. Next apuni sabo yate, next galen, the options for elective subject. Elective subject ki ki ase apunalokor sab, physics, chemistry, then mathematics, then biology, statistics or computer science and applications. Ei sari kon apunar ki ase elective subject ase, aru yate combination ki ki hobo sabo yate guidelines kon dise. Students are required to study minimum 3 to the maximum 4 electives. Ei sari kon subject er bhitor minimum apuni 3 kon selection koribo lagibo, 3 kon apuni lobo lagibo, but yate conditions eta dise, jodi apuni computer science lobo bisare tenhole apuni mathematics loboi lagibo, that is mandatory. Jodi apuni computer science lobo bisare second subject apuni mathematics lobo lagibo, aru tar bisot jikono ekhon subject apuni selection koribo lagibo. Then higher secondary arts sabo yate arts or ki ki subject ase, prothomote apunar english thakibo aru evs thakibo, similarly evs okol apunar ss first year babe hoy. Then apunar ml subject sabo ki ki ase for arts student, assamese, bengali, boro and hindi. এই সারিখন আপনার এমএল সাবজেক্ট আছে যিকোনো এখন লব পারে, বা আপনি অল্টারনেটিভলি যদি এমএল সাবজেক্ট লব নিবিচারে তেনহলে আপনি অল্টারনেটিভ ইংলিশ লব পারে. নেক্সট মিনিমাম 3 টু দা ম্যাক্সিমাম 4 আপনার সাব ইয়াতে ইলেকটিভ সাবজেক্ট আপনার কি কি আছে ইয়াতে আপনি সাব মিনিমাম 3 কোন সাবজেক্ট আপনি সিলেকশন করিব লাগিব আউট অফ 4, যেনেক পুল এ কি দি আছে পলিটিক্যাল সায়েন্স, ইকোনমিক্স, এডুকেশন, লজিক এন্ড ফিলোসফি. এই তিনিখনের ভিতর যিকোনো এখন সাবজেক্ট আপুনি লব লাগিব পুল এ, আর পুল বি যদি আপুনি লব বিচাৰে যেনে ম্যাথমেটিক হিস্ট্রি লব পারে, এট মোস্ট ওয়ান অফ দ্য টু সাবজেক্ট ক্যান বি চুজেন. দেন পুল সিট সাব আপুনি এন্থ্রোপলজি, এডভান্স বেঙ্গলি, এডভান্স হিন্দি, আরবিক, কম্পিউটার সায়েন্স এন্ড অ্যাপ্লিকেশন, জিওগ্রাফি, পার্সিয়ান, সংস্কৃত, স্ট্যাটিস্টিক্স. আর ইয়াতে কি কৈছে, এট মোস্ট ওয়ান অফ দ্য অ্যাবভ সাবজেক্ট ক্যান বি চুজেন. ইয়াতে যিমান সাবজেক্ট দিয়া আছে তার ভিতর যিকোনো এখন সাবজেক্ট আপুনি চুজ করিব পারে. আর এক্সাম্পল হয় ইয়াতে দিছে যেনেকুৱা আপোনাক দিছে, নাম্বার ওয়ান যদি কোনোবাই পলিটিক্যাল সায়েন্স, ইকোনমিক্স, এডুকেশন, লজিক এন্ড ফিলোসফি অল ফর ফ্রম পুল এ, আর পুল বিৰ পৰা কি দিছে
पॉलिटिकल साइंस इकोनॉमिक्स एजुकेशन हिस्ट्री थ्री फ्रॉम पुल ए एंड वन फ्रॉम पुल बी आपुनी लब लगे देन थर्ड नम्बर सब इकोनॉमिक्स एजुकेशन जियोग्राफी टू फ्रॉम पुल ए और वन फ्रॉम पुल सी लब लगे देन फोर्थ नम्बर सब पॉलिटिकल साइंस इकोनॉमिक्स मैथमेटिक्स जियोग्राफी टू फ्रॉम पुल ए और वन फ्रॉम पुल बी एंड वन फ्रॉम पुल सी आपुनी लब लगे सो ये आसमार मोस्ट इम्पर्टेन्ट इनफर्मेशन नेक्स्ट आपन सब इतने कि कैसे कम्प्यूटर साइंस ये मैं अलरेडी डिस्कशन करूँ जो क्या स्टूडेंट साइंस कम्प्यूटर साइंस लब विचार तहते कि लब लगे मैथमेटिक्स लब लगे दैट इज मैंडेटरी गति के फ्रेंड्स ये आमार मोस्ट इम्पर्टेन्ट इनफर्मेशन आपनलोर शेयर करे जो तथ्यखिनि आपनलोर भल लगे प्लीज लाइक कर शेयर कर और एतियालैके जो चेनेल तो सब्सक्राइब करा नाय अनुग्रह कर सब्सक्राइब कर फर मोर अपडेट्स प्रेस द बेल आइकन एंड सब्सक्राइब प्रेस द बेल आइकन एंड सब्सक्राइब द चेनेल थैंक यू हेव ए ग्रेट डे जय आय अहोम।